মই হোলাত খোকা পাতিছিলোঁ। তাৰপিছত খোকাটো চাবলৈ গ'লোঁ, মাছটো খোকাত সোমাই আছিলে। মাছটো কোনোদিন দেখা নাই মই, মাছটো দেখিবলৈ অলপ ভয় লগা, গতিকে খোকাত পালোঁ আৰু লৈ আহিলোঁ। আহিলে আহিছে মানুহ, গাঁৱৰ মানুহ চাই আছে। মাছটো অলপ কাঁইট লগা, গোটেই গাটো কাঁইট লগা, খহটা। মাছটোৰ নাম মই নাজানো, আমাৰ ইয়াৰ মাছেই নহয়। আজি প্ৰথম দেখিছে? অঁ, ময়ো প্ৰথম দেখোঁ। আমি মাছমৰীয়া মানুহেই হয়, কিন্তু মই এইটো মাছৰ নাম নাজানো। ই তাৰমানে জানত হেৰি পথাৰ কাষতে খোকা পাতিছিলে, তাতে এনেকুৱা এটা মাছ লাগিলে, যাতে আমিও কোনোদিন এনেকুৱা মাছটো দেখি পোৱা নাই। গোটেই পিঠিত মানে কাঁইট চাইট লাগি আছে, আৰু ঢেৰ ৰাইজো আহিছে মাছটো চাবলৈ। কি মাছটো সেইটোতো আমি নাজানো, আৰু দেখিও পোৱা নাই কোনোদিন এনেকুৱা মাছ এটা। আগে পিছে তেনেকুৱা ওলোৱা নাই মাছ, এইটো প্ৰথম দেখি পোৱা গৈছে মাছটো এনেকুৱা মাছ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।